5 অক্টোবৰৰ পৰা বিশ্বৰ সৰ্ববৃহৎ ক্ৰিকেট মহাৰণ। বিশ্বৰ কোটি কোটি জনতাৰ উৎকণ্ঠা, কোন দলে দখল কৰিব বিশ্বকাপ? বিশ্বকাপ দখল কৰিলে কিমান টকাৰ পুৰস্কাৰ লাভ কৰিব চূড়ান্ত বিজয়ী দলে? কিমান টকাৰ গৰাকী হ'ব ফাইনেলত পৰাস্ত দলে? কিমান টকাত বিক্ৰী হৈছে এইবাৰৰ বিশ্বকাপৰ লাইভ সম্প্ৰচাৰ? 2023 বৰ্ষৰ বিশ্বকাপৰ বাবে কি এবাৰ বিশেষ পুৰস্কাৰ? সকলোবোৰ তথ্য চাওক আজিৰ প্ৰতিবেদনত। বাজিছে ৰণসিংহা, কান্ধত বেট আৰু হাতত বল লৈ সাজু বিশ্বজয়ৰ সপোন দেখা প্ৰতিটো দল। 22 গজৰ ৰণত সৰ্বস্ব উজাৰি দিবলৈ সাজু হৈছে প্ৰতিটো দল। এই যুঁজত কোন দলে কি পাব আৰু কোন দলে কি জিকিব? 2023 বৰ্ষৰ পুৰুষৰ ICC ক্ৰিকেট বিশ্বকাপৰ বাজেটৰ কথা যদি চোৱা যায়, তেন্তে এইবাৰ বিশ্বকাপ আয়োজন কৰিবৰ বাবে ICCৰ ফালৰ পৰা ভাৰতীয় টকাত মুকলি কৰি দিয়া হৈছে 83,42,000 টকা। পিছে এই বৃহৎ পৰিমাণৰ টকা ক'ত কিমান খৰচ হ'ব বা খেলত ভাগ লোৱা কোনটো দলে কিমান টকা লাভ কৰিব? প্ৰথমতে আহিছোঁ ফাইনেল বিজয়ী দলটোলৈ। 2023 বৰ্ষৰ ক্ৰিকেট বিশ্বকাপত যিটো দলে জয়ী হ'ব সেই দলটোৱে ভাৰতীয় টকাত লাভ কৰিব 33,21,76,800 টকা। আনহাতে ফাইনেলত পৰাস্ত হোৱা দলটোৱে ভাৰতীয় টকাত লাভ কৰিব 16,60,83,000 টকা। ইফালে ছেমি ফাইনেলত পৰাস্ত হোৱা দল দুটাই ভাৰতীয় টকাত লাভ কৰিব 6,66,34,400 টকা। লগতে গ্ৰুপ ষ্টেজৰ পৰা যি 6টা দলে প্ৰতিযোগিতাৰ পৰা বাহিৰ হ'ব সেই প্ৰতিটো দলে ভাৰতীয় টকাত লাভ কৰিব 83,04,450 টকা। ইফালে গ্ৰুপ ষ্টেজত জয়ী হোৱা প্ৰতিটো দলে লাভ কৰিব 33,21,540 টকা। এয়া আছিল 2023 বৰ্ষৰ ক্ৰিকেট বিশ্বকাপত 10টা দলে লাভ কৰিবলগীয়া পুৰস্কাৰৰ ধনৰ সম্পৰ্কত তথ্য। এবাৰ আহিছোঁ ICCয়ে কিমান টকাত বিক্ৰী কৰিছে এইবাৰৰ বিশ্বকাপৰ লাইভ সম্প্ৰচাৰ। আচলতে কেৱল 2023 বৰ্ষৰ ক্ৰিকেট বিশ্বকাপৰ ক্ষেত্ৰতেই নহয়, 2015 চনৰ পৰা 2023 চনলৈকে ICCয়ে ক্ৰিকেট মেটছৰ লাইভ সম্প্ৰচাৰৰ ৰাইটছ 8 বছৰৰ বাবে ষ্টাৰ স্পৰ্টছক $2.2 বিলিয়ন বিক্ৰী কৰিছে, যাৰ মূল্য ভাৰতীয় টকাত 18,269,17,00,000 টকা। আনহাতে 2023 বৰ্ষৰ বিশ্বকাপৰ ডাঙৰ কথাটো হ'ল যিটো দলে এখনো মেটছত পৰাজিত নোহোৱাকৈ ফাইনেল মেটছত জয়ী হ'ব সেই দলটোৱে নিৰ্ধাৰিত ধনতকৈ অতিৰিক্ত 4 কোটি টকা লাভ কৰিব। আৰু এয়া হৈছে 2023 বৰ্ষৰ ভাৰতত অনুষ্ঠিত হ'বলগা ICC মেন্ছ বিশ্বকাপৰ প্ৰাইজ মানিৰ লগতে অন্যান্য খৰচৰ হিচাপ। নেশ্যনেল ডেস্ক ৰিপৰ্ট, অসম লাইভ 24। 5 অক্টোবৰৰ পৰা বিশ্বৰ সৰ্ববৃহৎ ক্ৰিকেট মহাৰণ। বিশ্বৰ কোটি কোটি জনতাৰ উৎকণ্ঠা, কোন দলে দখল কৰিব বিশ্বকাপ? বিশ্বকাপ দখল কৰিলে কিমান টকাৰ পুৰস্কাৰ লাভ কৰিব চূড়ান্ত বিজয়ী দলে? কিমান টকাৰ গৰাকী হ'ব ফাইনেলত পৰাস্ত দলে? কিমান টকাত বিক্ৰী হৈছে এইবাৰৰ বিশ্বকাপৰ লাইভ সম্প্ৰচাৰ? 2023 বৰ্ষৰ বিশ্বকাপৰ বাবে কি এবাৰ বিশেষ পুৰস্কাৰ? সকলোবোৰ তথ্য চাওক আজিৰ প্ৰতিবেদনত। বাজিছে ৰণসিংহা, কান্ধত বেট আৰু হাতত বল লৈ সাজু বিশ্বজয়ৰ সপোন দেখা প্ৰতিটো দল। 22 গজৰ ৰণত সৰ্বস্ব উজাৰি দিবলৈ সাজু হৈছে প্ৰতিটো দল। এই যুঁজত কোন দলে কি পাব আৰু কোন দলে কি জিকিব? 2023 বৰ্ষৰ পুৰুষৰ ICC ক্ৰিকেট বিশ্বকাপৰ বাজেটৰ কথা যদি চোৱা যায়, তেন্তে এইবাৰ বিশ্বকাপ আয়োজন কৰিবৰ বাবে ICCৰ ফালৰ পৰা ভাৰতীয় টকাত মুকলি কৰি দিয়া হৈছে 83,04,42,000 টকা। পিছে এই বৃহৎ পৰিমাণৰ টকা ক'ত কিমান খৰচ হ'ব বা খেলত ভাগ লোৱা কোনটো দলে কিমান টকা লাভ কৰিব? প্ৰথমতে আহিছোঁ ফাইনেল বিজয়ী দলটোলৈ। 2023 বৰ্ষৰ ক্ৰিকেট বিশ্বকাপত যিটো দলে জয়ী হ'ব সেই দলটোৱে ভাৰতীয় টকাত লাভ কৰিব 33,21,76,800 টকা। আনহাতে ফাইনেলত পৰাস্ত হোৱা দলটোৱে ভাৰতীয় টকাত লাভ কৰিব 16,60,83,000 টকা। ইফালে ছেমি ফাইনেলত পৰাস্ত হোৱা দল দুটাই ভাৰতীয় টকাত লাভ কৰিব 6,66,34,400 টকা। লগতে গ্ৰুপ ষ্টেজৰ পৰা যি 6টা দলে প্ৰতিযোগিতাৰ পৰা বাহিৰ হ'ব সেই প্ৰতিটো দলে ভাৰতীয় টকাত লাভ কৰিব 83,04,450 টকা। ইফালে গ্ৰুপ ষ্টেজত জয়ী হোৱা প্ৰতিটো দলে লাভ কৰিব 33,21,540 টকা। এয়া আছিল 2023 বৰ্ষৰ ক্ৰিকেট বিশ্বকাপত 10টা দলে লাভ কৰিবলগীয়া পুৰস্কাৰৰ ধনৰ সম্পৰ্কত তথ্য। এবাৰ আহিছোঁ ICCয়ে কিমান টকাত বিক্ৰী কৰিছে এইবাৰৰ বিশ্বকাপৰ লাইভ সম্প্ৰচাৰ।
আচলতে কেৱল 2023 বৰ্ষৰ ক্ৰিকেট বিশ্বকাপৰ ক্ষেত্ৰতে নহয়, 2015 চনৰ পৰা 2023 চনলৈকে ICC ক্ৰিকেট মেটচৰ লাইভ সম্প্ৰচাৰৰ ৰাইটছ 8 বছৰৰ বাবে ষ্টাৰ স্পৰ্টছক 2.2 বিলিয়ন US ডলাৰত বিক্ৰী কৰিছে, যাৰ মূল্য ভাৰতীয় টকাত 18,269,17,40,000 টকা। আনহাতে 2023 বৰ্ষৰ বিশ্বকাপৰ ডাঙৰ কথাটো হ'ল, যিটো দলে এখনো মেটচত পৰাজিত নোহোৱাকৈ ফাইনেল মেটচত জয়ী হ'ব সেই দলটোৱে নিৰ্ধাৰিত ধনতকৈ অতিৰিক্ত 4 কোটি টকা লাভ কৰিব। আৰু এয়া হৈছে 2023 বৰ্ষৰ ভাৰতত অনুষ্ঠিত হ'বলগা ICC মেন্স বিশ্বকাপৰ প্ৰাইজ মানিৰ লগতে অন্যান্য খৰচৰ হিচাপ। নেশ্যনেল ডেস্ক ৰিপৰ্ট, অসম লাইভ 24।